150 বছৰ পুৰণি এটা চিলাই মেচিন। ককাকৰ দিনৰে পৰা আজিলৈ সজীৱ হৈ আছে এই বিশেষ চিলাই মেচিনটো। নাই কোনো বিজুতি। চিলাই মেচিনটোত আজিলৈকে মামৰে ধৰা নাই। ককাকৰ বৃত্তিক নাতিয়েকে আজিও সজীৱ কৰি ৰাখি চিলাই মেচিনটো চলাই আছে। 150 বছৰ পুৰণি মেচিনটোৰে আজিও ইখনৰ পিছত সিখন কাপোৰ খটখটাই চিলাই আছে। এই চিলাই মেচিনটো আছে নলবাৰী চহৰৰ 7 নং ৱাৰ্ডৰ ইছলাম চুপাত। নলবাৰী চহৰৰ ইছলাম চুপাৰ জুলহাজ আলীয়ে এই বিশেষ মেচিনটোৰে কাপোৰ চিলাই কৰি পোহপাল দি আছে নিজৰ পৰিয়ালটোক। মোৰ ককা, ককাৰ পিছত বাবা, বাবাৰ পিছত মই। এতিয়া মোৰ ল'ৰা লাগিলে মই তাকো শিকালোঁ হয়। নাই এতিয়া মোৰ নাইকিয়া আছে, শিকাব লাগিব। ইছলাম চুপাৰ BSNL অফিচৰ সন্মুখত কোনোমতে দুজন মানুহ সোমাব পৰাকৈ এটা সৰু কোঠালিত এই মেচিনটো ৰাখিছে জুলহাজ আলীয়ে। জুলহাজৰ ককাক আছিল নলবাৰী চহৰৰ এগৰাকী সুদক্ষ দৰ্জী। জুলহাজৰ পিতৃও আছিল এগৰাকী দৰ্জী। ককাক আৰু পিতৃৰ পাছত এই চিলাই মেচিনটোৰে কাপোৰ চিলাই কৰি উপাৰ্জন কৰি আছে জুলহাজে। বৰ্তমান বিভিন্নজনে কাপোৰ চিলাই কৰিবলৈ আহে জুলহাজৰ ওচৰলৈ। জুলহাজে এই পুৰণি মেচিনটোৰে চিলাই যায় কাপোৰ। বৰ্তমান সময়ত জুলহাজ আলীও হৈ উঠিছে ইছলাম চুপাৰ এগৰাকী সুদক্ষ দৰ্জী। আজিলৈ সলনি কৰা নাই মেচিনটোৰ বেজী। জুলহাজৰ আশা আগলৈও এইদৰে তেওঁৰ উত্তৰাধিকাৰীয়ে সজীৱ কৰি ৰাখিব চিলাই মেচিনটো। এইটো তাৰমানে যিহেতুকে মই শিকাই গৈছোঁ, শিকাই যোৱাৰ পিছত চাকৰিৰ পিছত তাত দাউৰা নাই। চাকৰিৰ পিছত দাউৰা নাই এতিয়া আমাৰ ল'ৰা ছোৱালীও বহুত, আমাৰ অৱস্থা ইমান ভাল নহয়। গতিকে বাবাই মোক কৈছে মই অকলে দোকানত নৰোঁ, তই মোক অলপ সহায় কৰি দিবি। স্কুলৰ পৰা পাঠশালা স্কুলত যেতিয়া যাওঁ ছুটি হয়, 10টা বজাত ছুটি হয়, আহি তাতে বহু দোকানত 8টা বজাত গ'লি। তাৰপিছত এনেকৈ বহি বহি জানতে এনেকৈ শিকি গৈছে। তাতে কিবা কৰি আৰু টানি মানি চলি আছোঁ। ইছলাম চুপাৰ BSNL টাৱাৰৰ সন্মুখত মোৰ দোকান, প্লাছ মোৰ পিছফালে ঘৰ। মহিলাৰ নিচিনা মই জেন্টছৰ হয়। তাৰমানে কাষ্টমাৰ মই বিশেষকৈ তাৰমানে আগে চিনেমাগিলা চাওঁ, যিটো নতুন নতুন ডিজাইন সেইটো তাৰমানে মই চাই লওঁ ভাল কৰি। একদিনত শিকে না, দুদিনত চাওঁ না, 3 দিনত পিকচাৰবিলাক চাই পেলাই যিটো ডিজাইন সেইটো মই এতিয়া সোমাই লওঁ। আহি পেলাই মই কাগজত কাটি লওঁ, কাটি পেলাই এটা নতুনকৈ বানি পেলাই যেতিয়া মই পিন্ধোঁ, কাষ্টমাৰে দেখা পালে দি দেয়, তাৰমানে মোকো এটা বানাই দিওঁ। এনেকৈ আৰু চলি আছোঁ। আগতে মই বজাৰত আছিল দোকান, বজাৰত দোকান আছিল, এই বাংলাদেশে কাপোৰৰ দোকানৰ লগত একেলগে আহিছিল মোৰ। পিছত এইবিলাক দোকান নাই আজিকালি, নহ'লে নিজৰ ঘৰতে নমান জেগাত মই ৰাখি দম, এইটো বিক্ৰী নহয়। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 3।